This channel does not promote or encourage any illegal activities. All contents provided by this channel is meant for educational purpose only. ছাত্রছাত্ৰীসকল তোমালোকক মোৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছো। এবাৰ যেহেতু তোমালোকে মেট্ৰিক পাছ কৰিছাই, এবাৰ যোনে যোনে মেট্ৰিক পাছ কৰিছে তেওঁলোকে মোৰ এই ভিডিঅ'টো চাওক আৰু ভিডিঅ'টো শেষলৈকে চাবা। বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' হ'বলৈ গৈ আছে। যেহেতু তোমালোকে এবাৰ মেট্ৰিক পাছ কৰিছাই তেতিয়াহ'লে তোমালোকে এই 5টামান ডকুমেণ্টছ তোমালোকে বনাই থোৱা যিয়ে তোমালোকৰ চাকৰিৰ ক্ষেত্ৰত আৰু স্কলাৰশ্বিপ ক্ষেত্ৰত আবেদনত সহায় কৰিব। এই 5টামান ডকুমেণ্ট তোমালোকে বনাই থবা। মই ডকুমেণ্টছখিনি কি কি বনাব লাগে ক'ম, যিয়ে তোমালোকক চৰকাৰী চাকৰি আবেদনৰ ক্ষেত্ৰত সহায় কৰিব আৰু স্কলাৰশ্বিপ আদিৰ ক্ষেত্ৰত সহায় কৰিব। 10 পাছ কৰি পেলাই 11ত যাবা ন, স্কলাৰশ্বিপটো আহিবই দুদিনমানৰ পাছত। স্কলাৰশ্বিপ কেনেকৈ আবেদন কৰিবা তাৰ সম্পৰ্কে মই ভিডিঅ' বনাম। যদি তোমালোকে মোৰ চেনেলটোত নতুনকৈ আহিছা, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়া ছাবস্ক্ৰাইব কৰি ল'বা। তোমালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' হ'বলৈ গৈ আছে। আৰু ডকুমেণ্টছখিনি কেনেকৈনো বনাবা, কেনেকৈ অনলাইন কৰিবা তাৰ সম্পৰ্কে মই ভিডিঅ' বনাম। আৰু কেইটামানটো আছে মোৰ চেনেলটোত আপলোড দিয়াও আছে আৰু কিছুমানটো আপলোড এতিয়ালৈকে দিয়াও নাই। সেইবাবে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি ৰাখিবা, তেতিয়া মই যেতিয়া ভিডিঅ' দিওঁ তোমালোকে পাই যাবা। ব'লা তেতিয়াহ'লে আমি আৰম্ভ কৰিছোঁ। প্ৰথম ডকুমেণ্টছটো হৈছে PRC। ঠিক আছে, PRC মানে হৈছে পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট। PRC মানে অসমীয়াত হৈছে স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ। স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰখন তোমালোকে কেনেকৈ বনাবা চোৱা। এড্ৰেছ প্ৰুফ হিচাপে কাম কৰিব। যোনে যোনে নাজানে PRC মানে কি, PRC মানে হৈছে পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট, স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ, যিয়ে তোমালোকক এই গাঁওখনত যেন তোমালোকে আছা অসমৰ স্থায়ী বাসিন্দা তাক তোমালোকে সেইটো বুজাব। আজিকালিতো আধাৰ কাৰ্ডটো হৈ যায় এড্ৰেছ প্ৰুফ হিচাপে, কিন্তু PRCখন চাকৰিৰ ক্ষেত্ৰত লাগিবই। ঠিক আছে, PRCখনৰ বাবে ডকুমেণ্টছ কি কি লাগে, PRC আবেদনৰ বাবে ডকুমেণ্টছ কি কি লাগে শুনা। প্ৰথমতে লাগিব তোমালোকৰ ফটোকপি, মেট্ৰিকৰ এডমিট কাৰ্ড। 2 নম্বৰতে মেট্ৰিকৰ এডমিট কাৰ্ডটো লাগিব। তৃতীয়তে লাগিব গাঁও প্ৰধানৰ চাৰ্টিফিকেট, স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ বুলি এখন লিখাই দিব লাগিব। তাৰপাছত লাগিব তোমালোকৰ মাটিৰ খাজানা ৰচিদটো লাগিব আৰু দেউতাৰ ভোটাৰ কাৰ্ডটো লাগিব। তাৰপিছত তোমাৰ বাৰ্থ চাৰ্টিফিকেটখন দিব। যদি বাৰ্থ চাৰ্টিফিকেট নাই তেনে আধাৰ কাৰ্ডটো দি দিবা। এইকেইটা ডকুমেণ্টছ হ'লে তোমালোকে PRCটো আবেদন কৰিব পাৰিবা। PRC কেনেকৈ আবেদন কৰে মই ভিডিঅ' অলৰেডি বনাই থোৱা আছে, তোমালোকে গৈ চেক কৰিবা। ঠিক আছে, প্ৰথমটো কৰিলোঁ। প্ৰথম ডকুমেণ্টছটো হৈছে PRC, স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ। PRCখন লাগিব। ঠিক আছে, যোনে যোনে অনলাইন কৰা নাই কৰি ল'বা। মাত্ৰ 10 টকা এটা কাটি খাব, 10 টকা। ঠিক আছে, 10 টকা। তোমালোকৰ যদি গুগল পে' আছে মাত্ৰ 10 টকা দি তোমালোকে অনলাইনটো কৰিব পাৰিবা। কম্পিউটাৰ দোকান গৈ তোমালোকে 200-300 টকা দিব দৰকাৰ নাই। 10 টকাতে তোমালোকে নিজৰ মোবাইলতে মোৰ ভিডিঅ' চাই পেলাই তোমালোকে কৰি ল'বা। ঠিক আছে, এতিয়া আহিলে 2 নম্বৰত আহিলে কাষ্ট চাৰ্টিফিকেট। কাষ্ট চাৰ্টিফিকেট মানে হৈছে জাতিৰ প্ৰমাণ পত্ৰ। তোমালোকে জাতিৰ প্ৰমাণ পত্ৰখন কাষ্ট চাৰ্টিফিকেটখন আবেদন কৰি ল'বা। যাৰ যাৰ আছে তেওঁলোকৰতো ভালে কথা, আৰু যাৰ যাৰ নাই তেওঁলোকে মোৰ ভিডিঅ'টো চাই পেলাই অনলাইনটো কৰি ল'বা। শুনা, কাষ্ট চাৰ্টিফিকেট কেনেকৈ আবেদন কৰে তাৰ সম্পৰ্কে এতিয়ালৈকে মই ভিডিঅ'টো ইউটিউবত আপলোড দিয়া নাই চেনেলটোত। মই ভিডিঅ' লৈ আহিম, তোমালোকে চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিবা, তেতিয়া পাই যাবা। ঠিক আছে, আৰু কমেণ্ট কৰিবা। কাৰোবাক যদি কাষ্ট চাৰ্টিফিকেট বনাই দিব লাগে কমেণ্ট কৰিবা, তেতিয়া মই ভিডিঅ' লৈ আহিম। ঠিক আছে, কাষ্ট চাৰ্টিফিকেট বনাবলৈ হ'লে কি লাগিব চোৱা। কিছুমানৰ পুৰণা কাষ্ট চাৰ্টিফিকেট থাকে ন, যিটো পুৰণা, সেই পুৰণা কাষ্ট চাৰ্টিফিকেটখন থাকিলে নহ'ব। সেই পুৰণা কাষ্ট চাৰ্টিফিকেটখন তোমালোকে ডিজিটেল কৰিব লাগিব, ডিজিটেল। ঠিক আছে, যাৰ একেবাৰে নাই তাৰ লাগিব দেউতাকৰ কাষ্ট চাৰ্টিফিকেটখন। দেউতাকৰ যদি কাষ্ট চাৰ্টিফিকেট নাই তেন্তে তোমাৰ যদি দাদা বাইদেউ ভণ্টি কাৰোবাৰ আছে সেই কাষ্ট চাৰ্টিফিকেটখন দি দিবা, আৰু তোমাৰ আধাৰ কাৰ্ডৰ ফটোকপি, সেই 3টা বস্তু হ'ব। ঠিক আছে, এতিয়া কাষ্ট চাৰ্টিফিকেটৰ কথা ক'লোঁ। যাৰ যাৰ আছে তেওঁলোকৰতো ভালেই। যদি তেওঁলোকৰ অফলাইনখন আছে, মানে যিখন পুৰণা কাষ্টখন আছে ডিজিটেল কৰিব লাগিব। যিটো পুৰণা কাষ্ট আছে পুৰণা কাষ্টখন নহ'ব, এতিয়া নহ'ব। অনলাইন চাকৰিৰ আবেদনৰ ক্ষেত্ৰত পুৰণা কাষ্টখন দিলে নহ'ব, ডিজিটেল কাষ্টখন দিব লাগিব। ঠিক আছে, মই এতিয়ালৈকে 2টা ক'লোৱেই। প্ৰথমটো ক'লোঁ PRC, দ্বিতীয়টো ক'লোঁ কাষ্ট চাৰ্টিফিকেট। এতিয়া 3 নম্বৰটো ক'ম। 3 নম্বৰটো হৈছে এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড। এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড শুনা, এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখনো কি, যেতিয়া তোমালোকে চৰকাৰী চাকৰিৰ আবেদন কৰিবলৈ যাবা তেতিয়া তোমালোকক এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব লাগিব। সেইটো কেনেকৈ বনাবা সেইটো তোমালোকে মোৰ ভিডিঅ'টো চাই বনাব পাৰিবা। মই ভিডিঅ' আপলোড দিম, তোমালোকে চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিবা, তেতিয়াহে পাবা মই ভিডিঅ' দিলে। ঠিক আছে,
সেইখন বনাবলৈ তোমালোকৰ ডকুমেণ্টছ কি লাগিব, ফটো লাগিব, চাইন লাগিব, মেট্ৰিকৰ মাৰ্কশ্বিট লাগিব, এডমিট কাৰ্ড লাগিব, পাছ চাৰ্টিফিকেট লাগিব, কাষ্ট চাৰ্টিফিকেট লাগিব, তাৰপাছত তোমালোকৰ তোমাৰতো ভোটাৰ কাৰ্ড তেওঁলোকে নাই, তোমালোকৰ দেউতাৰ ভোটাৰ কাৰ্ডটো দি দিবা। সেইকেইটা হ'লে তোমালোকে মাত্ৰ 10 টকা দি তোমালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জখন বনাব পাৰিবা। আগতেতো এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন বনাবলৈ ডিষ্ট্ৰিক্টত যাব লগা হয়, ডিষ্ট্ৰিক্ট অফিচত যাব লগা হয়, অফিচত গৈ হাজাৰ হাজাৰ ল'ৰা ছোৱালী তাত লাইন পাতি থাকিবলগীয়া হয়। কিন্তু এতিয়া 2021 চনৰ পৰা মেবি 2021 চনৰ পৰা অনলাইন কৰি দিলে, ডিজিটেল কৰি দিলে, অনলাইনত তোমালোকে নিজৰ মোবাইলতে কৰিব পাৰিবা। কিন্তু ডকুমেণ্টছ চোৱা, এটা মেণ্ডেটৰী ডকুমেণ্টছ হৈছে আধাৰ কাৰ্ড মাষ্ট বি। আধাৰ কাৰ্ড নহ'লে তোমালোকে কৰিব নোৱাৰা। আধাৰ কাৰ্ডত যিটো মোবাইল নাম্বাৰ লিংক আছে, সেই মোবাইল নাম্বাৰটোত তোমালোকৰ OTP যাব। সেই OTPটো দি তোমালোকে ভেৰিফাই কৰিব লাগিব। যাৰ আধাৰ কাৰ্ড আছে কিন্তু মোবাইল নাম্বাৰ খেলি মেলি হৈছে তেওঁলোকেতো বনাব নোৱাৰিব। সেইবাবে আধাৰ চেণ্টাৰ গৈ, নিয়েৰেষ্ট আধাৰ চেণ্টাৰ গৈ তোমালোকে মোবাইল নাম্বাৰটো চেঞ্জ কৰি ল'বা। যাৰ আধাৰ কাৰ্ড নাই তেওঁলোকেতো বাদেই দিয়া বনাবলৈ, আধাৰ কাৰ্ড সোনকালে বনাই ল'বা। ঠিক আছে, এতিয়ালৈকে মই তোমালোকক PRC কথা ক'লোঁ, কাষ্ট চাৰ্টিফিকেটৰ কথা ক'লোঁ আৰু এক্সচেঞ্জ কাৰ্ডখনৰ কথা ক'লোঁ, 3টা ডকুমেণ্টছৰ কথা ক'লোঁ। এতিয়া 4 নম্বৰটো হৈছে তোমালোকৰ ইনকম চাৰ্টিফিকেট। ইনকম চাৰ্টিফিকেটটো তোমালোকে বনাই চাই চাগে মোৰ ভিডিঅ' চায়ো, যিহেতু এইবাৰ মেট্ৰিক পাছ কৰিছা, যিখিনি BPL কেটেগৰী হয় সেইখিনি হয়তো ইনকম চাৰ্টিফিকেটটো বনাই চাই। সেই ইনকম চাৰ্টিফিকেটখন এবছৰ ভেলিড থাকিব, এবছৰ। তেতিয়াহ'লে তোমালোকৰ এই স্কলাৰশ্বিপৰ ক্ষেত্ৰত হৈ যাব। স্কলাৰশ্বিপটোতো এবছৰ ভিতৰতে আহিব ন, এইবছৰতে আহিব। এতিয়া সেই ইনকম চাৰ্টিফিকেটখনে তোমালোকৰ হৈ যাব। ঠিক আছে, ইনকমৰ কথা বেছিকৈ নকওঁ আৰু ইনকম চাৰ্টিফিকেটৰ ভিডিঅ' মই আপলোড কৰি থোৱা আছে, কেনেকৈ ইনকম চাৰ্টিফিকেট বনায়। বহুতেতো বুজি পোৱা নাছিলে ইনকম চাৰ্টিফিকেটখন কিমান দিন থাকে, এবছৰ থাকে, 1 year থাকে ভেলিড। আকৌ নেক্সট বছৰ আকৌ বনাব লগা। যদি প্ৰয়োজন হয় বনাই ল'বা, এসপ্তাহতে আহে ন, বেছি দিন নালাগে। 5 নম্বৰটো হৈছে, লাষ্টৰটো হৈছে কম্পিউটাৰ চাৰ্টিফিকেট। তোমালোকে যিহেতু এবাৰ মেট্ৰিক পাছ কৰিছাই, তোমালোকে কম্পিউটাৰ এখন ডিপ্ল'মা লৈ ল'বা, কম্পিউটাৰ কোৰ্চ কৰি ল'বা, কম্পিউটাৰ তোমালোকে শিকি ল'বা। আজিকালি কম্পিউটাৰটো বহুত ইম্পৰ্টেণ্ট হয়। তোমালোকৰ চাকৰিৰ ক্ষেত্ৰত অকল কম্পিউটাৰ চাৰ্টিফিকেটে বিচাৰে। অকল চাকৰিৰ ক্ষেত্ৰত বুলি নহয়, তোমালোকে জানিবও লাগে, কম্পিউটাৰ টিপিব জানিবও লাগে, কম্পিউটাৰ নলেজো লাগে। আজিকালি ডিজিটেল যুগ হয়, কম্পিউটাৰ চবেই জানে আৰু চবেই শিকে। তোমালোকে এইবাৰ মেট্ৰিক পাছ কৰিছা যদি কম্পিউটাৰ কোৰ্চ এটা কৰি লোৱা, বেছি পইচা নলয়, খুব বেছি কিছুমানত 3,000, 4,000, 5,000, 6,000, 10,000 এনেকৈ ল'ব চাগে। আমি যেতিয়া কৰিছিলোঁ মোৰ মেবি 5,000 মান আছিলে। তেতিয়া কম্পিউটাৰ চাৰ্টিফিকেট, মাৰ্কশ্বিট পাইছোঁ, ডিপ্ল'মা পাইছোঁ, 1 year। তোমালোকে 6 মাহৰ কৰিব পাৰা, কিন্তু বেছিকৈ মেক্সিমাম ক্ষেত্ৰত চাকৰিৰ ক্ষেত্ৰত 1 year বিচাৰে, 1 year। তোমালোকে মনত ৰাখিবা 1 year কৰিবা, 1 year কৰিলে তোমালোকৰ লাভ হ'ব। কিন্তু 6 month নকৰিবা, পইচাটো কম হ'লে যদি কয় 6 monthত পইচাটো কম হয়, কিন্তু 1 yearত পইচাটো বেছি হয়। তোমালোকে পাৰিলে 1 year কৰিবা, 6 month নকৰিবা। সেইখিনি ডকুমেণ্টছে তোমালোকক চাকৰিৰ ক্ষেত্ৰত, স্কলাৰশ্বিপৰ ক্ষেত্ৰত বহুতখিনি হেল্প কৰিব। যদি তোমালোকে বনোৱা নাই তেন্তে বনাই ল'বা, আৰু তোমালোকে যদি বনাই থোৱা আছে তেন্তে বহুত ভাল কথা। আৰু নবনোৱাখিনিয়ে মোৰ ভিডিঅ'বিলাক চাই বনাই ল'বা আৰু কমেণ্ট কৰিবা তোমালোকে কোনটো টপিকৰ ওপৰত ভিডিঅ' লাগে। মই গোটেইখিনি টপিকৰ ওপৰতে ভিডিঅ' লৈ আহিম। বেছিকৈ যিটো তোমালোকে কমেণ্ট কৰা সেইটো টপিকৰ ওপৰতে ভিডিঅ'টো আনিম, আৰু বস্তুটো বনাওঁতে অলপ টাইম লাগে ন, সেইবাবে আজি আছিলে ভিডিঅ'টো ইমানখিনিয়ে। যদি চেনেলটোত নতুনকৈ আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা, এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' পাই থাকিবলৈ। বাই বাই।